গছত লাগি আছে আৰু গছত আছে বৰ ধুনীয়াকৈ গছতে পকিছে আজি অকণ গৰমো পৰিছে ভাবিছোঁ বেলৰ চৰবতকে বনাম ঘৰতে লগা বেল এয়া পকি আছে চব একদম ধুনীয়াকৈ পকা বেল এইখিনি বেল গোটেইখিনি উলিয়াই ল'লোঁ মানে সুদাই বৰ মিঠা ইয়াত একো নিদিলেও মানে আমি চেনি তেনি দিবই নালাগে পানী দিছোঁ ইয়াত অলপ দেৰি মই পানীত তিয়াই থ'ম তিয়াই খচি ৰসটো উলিয়াম এনেকৈ ইয়াৰ ৰসটো উলিয়াই চেকি পেলাম এইখিনি মই অকণ কোমল হ'বলৈ থৈ দিওঁ এইখিনি বেল তিয়াই থৈছিলোঁ এতিয়া চেকনিখনত পাতি মই চেকি দিছোঁ এয়া পকা বেল যে বৰ ধুনীয়া ৰং এটা ওলাইছে এইখিনি মই আকৌ পানী অকণ দি পেলাই হেৰি কৰি থ'ম পিছৰখিনিও চেকি দিছোঁ ইয়াত পুদিনাবোৰ আকৌ চটৰ ওপৰতহে লাগিছে তলত নাই এতিয়া আহিছোঁ দুপাতমান ছিঙো বুলি ইয়াৰ দামটা কাটি বেয়া হৈছিলে দামটো দুভাগ কৰি পেলাই ইয়াতে ইয়াৰ নেমু ৰুইছে ফুলো হৈছে সৌজোপাও নেমু ইয়াতে পদিনাও হৈছে ইয়াৰো মই দুপাতমান ছিঙিম ধুনীয়াকৈ বেল জোপা দেখিছেনে বেল কিনাৰতে এজোপা কঁঠাল তাতো লাগি আছে পদিনা লৈ আহিলোঁ সৰহকৈ আনিছোঁ চাটনি অকণো খাব পৰাকৈ আনিছোঁ ইয়াত দি দিওঁ ইয়াৰ গোন্ধটো খুব ধুনীয়া ওলাব আইচ দি দিছোঁ ইয়াত 4টা গাখীৰ দি দিছোঁ গাখীৰ দিলে খাবলৈ খুব ধুনীয়া হ'ব এইটো পুদিনা পাত্তা দিছোঁ দেখিবলৈ ভাল লাগিব চৰবত ধুনীয়াকৈ হৈ গ'ল এতিয়া খাব ভাল হ'ব থেংক ইউ